এইবাৰ চাওক বৰপেটালৈ 12 কিলোমিটাৰ আৰু আমিন গাঁৱলৈ 92 কিলোমিটাৰ, মানে মই আছোঁ এতিয়া বৰ্তমান হাউলিত, হাউলিৰ পৰা এইটো ডিষ্টেঞ্চ। হেল্ল' গাইজ, গুড মৰ্ণিং এণ্ড ৱেলকাম বেক টু মাই চেনেল। আৰু মানে মই মৰ্ণিং ৱাক কৰিবলৈ আহিলোঁ আৰু মৰ্ণিং ৱাক কৰিবলৈ হাউলিতে আছিলোঁ যেতিয়া অলপমান বস্তু চাবলৈ গ'লোঁ। এইটো হ'ল শ্বহীদ বেদী, মৰ্ণিং ৱাক কৰোঁতে ফাৰ্ষ্ট টাইম এইটোৱে পালোঁ, সেইবাবে আপোনালোকক দেখাবলৈ লৈ আহিলোঁ। আৰু এটা জেগাত গৈ আছোঁ, চাই থাকক ভিডিঅ'টো ক'ত যাম। আৰু শ্বহীদ বেদীটো খুব সুন্দৰ বনাইছে আৰু ইয়াত দেখিছে জয় আই অসম, এয়া এটা আন্দোলনৰ দৃশ্য ইয়াত বনাই থৈ দিছে। আৰু এনেকেই গোটেই শ্বহীদ বেদীটোৰ চাৰিওকাষে এনেকুৱা কিছুমান মানে দৃশ্য বনোৱা হৈ আছে, খুব ভাল লাগিল চাই। তাৰপিছত এটা আহি পালোঁ গেট, আৰু গেটটোৰ ভিতৰলৈ সোমাই যাওঁ, ইয়াত কি কি আছে চাব যাওঁ। তাৰপিছত গম পালোঁ ইয়াতে শিৱ মন্দিৰ, কালী মন্দিৰ আৰু এয়া হনুমান ভাগো আছে, বহুতকেইটা মন্দিৰ একেলগে আছে। আৰু লগৰজনে জনা মতে ইয়াতে শ্মশানো আছে আৰু তাৰ লগতে আছে এখন ডাঙৰ ফিল্ড, আৰু ইয়াতে ইণ্টাৰভিউ কাৰণে ল'ৰাবিলাকে দৌৰি ফুৰিছে এতিয়া ৰাতিপুৱা মৰ্ণিং সময়ত। আৰু ফিল্ডৰ পৰা দেখা পায় সেইটো দেখিছে এই মন্দিৰটো নিচেইকৈ ৱালৰ কাষতে আছে। আৰু ফিল্ডখন হ'ল চন্দি বৰুৱা ষ্টেডিয়াম কমপ্লেক্স হাউলি, আৰু ইয়াত লগতে আছে পাৱাৰ গ্ৰিড, আৰু এইটোৱে হ'ল মেইন ৰাস মন্দিৰ, আৰু তালৈ এতিয়া খোজকাঢ়ি গৈ আছোঁ মই। তাৰপিছত আহি ৰাস মন্দিৰৰ গেটখন পালোঁহি, ইয়াতে লিখা আছে শ্ৰী শ্ৰী কৃষ্ণাই নমো নমাহ। তো এতিয়া ভিতৰত সোমাই যাওঁ, ৰাতিপুৱা কোনো নাই। আৰু এইটো এটা অন্য এটা গেট, আৰু এইটোৱেই হ'ল মেইন গেট, আৰু মেইন গেটটো অলপ বন্ধ হৈ আছে হ'বলা, মই সেইফালে যাম সেইকাৰণে। আৰু ৰাতিপুৱা সময়ত অকলে অকলে যাবলৈও ভাল লগা নাই, কোনো নাই। তো আহিলোঁ তেওঁ এবাৰ, আৰু এইটোৱে চাওক হাউলি ৰাস মন্দিৰ খুব সুন্দৰকৈ বনাইছে। আৰু এতিয়া ৰাতিপুৱা সময়ত কোনোৱেই নাই ভিতৰত সোমাই সেৱা এটা কৰিবলৈও। তো এতিয়া গুচি যাওঁ চাই কৰি। আৰু আৰু পাৰিলে আপোনালোকে হোলীত আহিব, নহ'বা ৰাসত আহিব, ৰাস মহোৎসৱৰ লগতে বহুত ডাঙৰ মেলাও হয়, তেতিয়াহে আপোনালোকে আহি ভাল পাব। আৰু আজিৰ ভিতৰতে ইমানেই আছিলে, বেলি ওলালে, তো আজিলৈ ইমানতে এৰিছোঁ, ধন্যবাদ।